আপোনাৰ জীৱনত এনেকুৱা এজন ব্যক্তি আছেনে যাৰ বাবে আপোনাৰ মনত এটা প্ৰশ্ন আছে? বহুবাৰ চেষ্টা কৰিও আপুনি সেই প্ৰশ্নটো তেওঁ সুধিব পৰা নাই। এইটো কাৰণে নহয় যে আপুনি সুধিব নোৱাৰে, কিন্তু এইটো কাৰণে সোধা নাই কাৰণ আপুনি উত্তৰটো জানে আৰু সেই উত্তৰটো আপুনি শুনিব নিবিচাৰে কাৰণ আপুনি বহুত দুখ পাব, হয়নে? চ' মানুহজনক মেনশ্যন নকৰাকৈ সেই প্ৰশ্নটো কমেণ্ট ছেকশ্যনত জনাওকচোন। যিটো প্ৰশ্ন আপুনি আজি বহুত দিনৰ পৰা সেই মানুহজনক সুধিম সুধিম বুলি ভাবি আছে কিন্তু আপুনি সোধা নাই কাৰণ আপুনি উত্তৰটো জানে, কি বাৰু? কমেণ্টত জনাওকচোন।